গুড মৰ্ণিং এভৰিওৱান, আজি মই এইটো ভিডিঅ'ত ক্লাছ নাইনৰ বিহাইভ ইংৰাজী কিতাপখনৰ পৰা এখন লেচন পঢ়াইছোঁ, যিখন হ'ল ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰ। লেচনখন লিখিছে শ্ৰুতিমালা দুৱাৰা। তো যিয়ে নহওক, মই লেচনখনৰ প্ৰত্যেকটো লাইনে ধুনীয়াকৈ বুজাই দিছোঁ, লগতে ডিফিকাল্ট ৱৰ্ড মিনিংবোৰো মই বুজাই দিছোঁ, তোমালোকে জাষ্ট মনোযোগেৰে শুনিবা। অ'কে, লেচনখনৰ মেইন বিষয়বস্তুৱে হ'ল কাজিৰঙা আৰু শিৱসাগৰ, অৰ্থাৎ আমি ইয়াত কাজিৰঙা আৰু শিৱসাগৰৰ বিষয়েহে জানিব পাৰিম। তো যিয়ে নহওক, যদি তোমালোকে ভিডিঅ'টোৰ পৰা বা লেচনটোৰ পৰা উপকৃত হোৱা তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা দেই। তো তেনেহ'লে মই এতিয়া ষ্টাৰ্ট কৰিছোঁ, তোমালোকে জাষ্ট মনোযোগেৰে শুনিবলৈ চেষ্টা কৰিবা। This is the first stanza of the lesson. Lohit and Trisha got up early in the morning before their mother could wake them up. অৰ্থাৎ আমি ইয়াত দুজন চেণ্ট্ৰেল কেৰেক্টাৰ পাম, এজন হ'ল লোহিত আৰু আনজনী হ'ল ত্ৰিশা। তো যিয়ে নহওক, লোহিত আৰু ত্ৰিশাক তেখেতৰ মা ৰাতিপুৱা সোনকালে জগাই দিয়াৰ আগতেই সিদিনা সিহঁত দুজনে ৰাতিপুৱা সোনকালে সাৰ পাইছিল বা উঠিছিল। ইউজুৱেলি দে লাভ টু শ্লিপ টিল ইন দ্য মৰ্ণিং ৱেন দে হেড ন' স্কুল। ইউজুৱেলি শব্দটোৰ অৰ্থ হৈছে সাধাৰণতে, অৰ্থাৎ সাধাৰণতে সিহঁতে কি কৰিছিল, যিদিনাখন সিহঁতৰ স্কুল না আছিল, অৰ্থাৎ স্কুল বন্ধ আছিল, সেইদিনাখন সিহঁতে কি কৰিছিল, ৰাতিপুৱা লেটকৈ উঠিছিল। বাট দেট মৰ্ণিং দে ৱেৰ টু এক্সাইটেড টু শ্লিপ, অৰ্থাৎ সিদিনা ৰাতিপুৱা সিহঁতে ইমান এক্সাইটেড আছিল যে সিহঁতে বেছি লেটলৈকে টোপনি যোৱা নাছিল, কাৰণ দেয়াৰ পেৰেণ্টছ উড বি টেকিং দেম টু শিৱসাগৰ, অৰ্থাৎ সিহঁতৰ মা দেউতাই সিহঁতক শিৱসাগৰলৈ লৈ যাব, সেইকাৰণে সিহঁতে উত্তেজিত আছিল আৰু বেছি লেটলৈকে টোপনি যোৱা নাছিল, অৰ্থাৎ সোনকালে উঠিছিল। অন দেয়াৰ ৱে দে উড স্পেণ্ড দ্য নাইট এট কাজিৰঙা, অৰ্থাৎ সিহঁতে যেতিয়া শিৱসাগৰলৈ যাব তেতিয়া সিহঁতে ৰাস্তাত কাজিৰঙাত এটা ৰাতি কটাব। এভৰি ইয়াৰ ইন দ্য পাষ্ট ডিউৰিং দেয়াৰ স্কুল হলিডেজ দেয়াৰ ফাদাৰ টুক দেম টু ডিফাৰেণ্ট প্লেচেছ, অৰ্থাৎ সিহঁতৰ দেউতাই সিহঁতৰ স্কুল হলিডেৰ সময়ছোৱাত সিহঁতক ফুৰিবৰ কাৰণে বেলেগ বেলেগ বা বিভিন্ন ধৰণৰ ঠাইলৈ লৈ যায়। চামটাইমছ আউটছাইড আছাম, অৰ্থাৎ কেতিয়াবা কেতিয়াবা অসমৰ বাহিৰলৈ লৈ যায়, চামটাইমছ উইথ ইন আছাম, আৰু কেতিয়াবা কেতিয়াবা অসমৰ ভিতৰতে ফুৰিবলৈ লৈ যায়। আসাম ইজ আ ইউনিক ল্যান্ড উইথ টি গার্ডেন্স, এনশিয়েন্ট টেম্পলস, ন্যাশনাল পার্কস, হিস্ট্রিক্যাল মনুমেন্টস এন্ড হোয়াট নট, দেয়ার ফাদার সেইড। মনুমেন্ট শব্দটোৰ অৰ্থ হৈছে কীৰ্তিস্তম্ভ, হিষ্ট্ৰিকেল শব্দটোৰ অৰ্থ হৈছে ঐতিহাসিক, এনচিয়েণ্ট শব্দটোৰ অৰ্থ হৈছে পুৰণি, আৰু ইউনিক শব্দটোৰ অৰ্থ হৈছে অদ্বিতীয় বা অতুলনীয়। তো সিহঁতৰ দেউতাই সিহঁতক কৈছিল যে অসমখন হ'ল অতুলনীয় বা অদ্বিতীয় ৰাজ্য, কাৰণ অসমখন চাহ বাগিচাৰ বাবে বিখ্যাত, অসমখনত নানা ধৰণৰ এনচিয়েণ্ট টেম্পল দেখিবলৈ পোৱা যায়, নেশ্যনেল পাৰ্কছ আছে, হিষ্ট্ৰিকেল মনুমেণ্টছ আছে, আৰু এনেকুৱা ধৰণৰ কি নাই অসমত। আৰু লগতে সিহঁতৰ দেউতাই সিহঁতক কৈছিল যে ইউ শ্বুড ন' ইয়'ৰ অ'ন ষ্টেট, গতিকে তোমালোকে তোমাৰ নিজৰ ৰাজ্যখনৰ বিষয়ে জনা অতিকৈ প্ৰয়োজন। লাষ্ট ইয়াৰ দে হেড ভিজিটেড দেয়াৰ আংকল হু লিভড ইন তেজপুৰ, অৰ্থাৎ যোৱা বছৰ সিহঁতে সিহঁতৰ আংকেলৰ ঘৰলৈ গৈছিল, তাতে সিহঁতে থাকিছিল আৰু সিহঁতৰ আংকেলৰ ঘৰটো আছিল তেজপুৰত। বোথ লোহিত এণ্ড ত্ৰিশা এনজয়ড দেয়াৰ ষ্টে দেয়াৰ চ' মাছ দেট দে ৱান্টেড টু গ' এগেইন দেয়াৰ, অৰ্থাৎ দুজনেই লোহিত আৰু ত্ৰিশাই তাত গৈ পেলাই তাত যিমান দিনলৈকে থাকিছিল সিহঁতে তাত যথেষ্ট আনন্দ ফূৰ্তি কৰিছিল, যাৰ বাবে সিহঁতে পুনৰ এবাৰ তেজপুৰলৈ যাবলৈ বিচাৰিছিল। But their father said, this time I will take you to Shivsagar, অৰ্থাৎ সিহঁতৰ দেউতাই সিহঁতক কৈছিল যে এইবেলি মই তোমালোকক তেজপুৰলৈ লৈ নাযাম, মই এইবেলি তোমালোকক শিৱসাগৰলৈ লৈ যাম। What's there to see in Shivsagar? Let's go to uncle's house in Tezpur instead, Lohit pleaded. প্লিডেড শব্দটোৰ অৰ্থ হৈছে ৰিকুৱেষ্টেড, ডেট মিনছ অনুৰোধ জনোৱা। তো লোহিতে তেখেতৰ দেউতাক অনুৰোধ জনাই পেলাই ক'লে যে দেউতা, শিৱসাগৰত যাই পেলাই আমি কি দেখিব পাৰিম, তাত কি দেখিবলৈ আছে, গতিকে শিৱসাগৰ নাযাই পেলাই আমি তেজপুৰলৈ যাওঁ, আংকুলৰ ঘৰলৈ যাওঁ। ডোণ্ট ইউ ৱান্ট টু চি আ নিউ প্লেচ, ইউ হেড অলৰেডি চিন তেজপুৰ, উই উইল গ' দেয়াৰ এগেইন চাম ডে, বাট দিছ টাইম লেট মি টেক ইউ টু শিৱসাগৰ, দেয়াৰ ফাদাৰ ছেইড। তো সিহঁতৰ দেউতাই সিহঁতক কৈছিল যে ডোণ্ট ইউ ৱান্ট টু চি আ নিউ প্লেচ, তোমালোকে নতুন প্লেচ বা নতুন ঠাই এখন দেখিবলৈ নিবিচৰা নেকি, ইউ হেড অলৰেডি চিন তেজপুৰ, তোমালোকে অলৰেডি তেজপুৰখন দেখিছাই, উই উইল গ' দেয়াৰ এগেইন চাম ডে, আমি তেজপুৰলৈ বেলেগ এটা দিনত যাম, বাট দিছ টাইম লেট মি টেক ইউ টু শিৱসাগৰ, আৰু এইটো সময়ত বা এইবেলি আমি শিৱসাগৰলৈয়ে যাম, মই তোমাক শিৱসাগৰলৈ লৈ যাম।
Let me tell you about the place. Gotike Shivsagar or Bikha my tomalokok zona diasu gotike mok zona bole dia. It was formerly known as Rongpur. Etia hiotor deuta hiotok Shivsagar or Bikha kobole dhoile aru hiotok kole je Shivsagar khonok agotia koi Rongpur namare porichito asil ba zona jat asil. It was the capital of the Ahom kings from 1699 to 1788. অর্থাৎ এইখিনি সময়ছোৱাত শিবসাগরখন আছিল আহোম ৰজাসকলৰ কেপিটাল অর্থাৎ ৰাজধানী ইউ কেন সি মেনি টেংকছ মেনি পেলেচেছ এণ্ড বিউটিফুল টেম্পলছ অফ দ্য পিৰিয়ড অফ টাইম অর্থাৎ সিহঁতৰ দেউতাই সিহঁতক জনাই দিলে যে সেই সময়ছোৱাত যিবোৰ বস্তু বনাইছিল যেনেকুৱা মেনি টেংকছ মেনি পেলেচেছ পেলেচ শব্দটোৰ অর্থ হৈছে ৰাজপ্ৰসাদ বিউটিফুল টেম্পলছ এইবোৰ বস্তু তোমালোকে তাত গ'লে দেখিবলৈ পাবা You will love to see them. আৰু তোমালোকে সেইবোৰ যদি দেখা নিশ্চয় তোমালোকে সেইবোৰ যথেষ্ট ভাল পাবা On their way, we can stay for a night at Kaziranga, their mother suggested. আৰু লগতে সিহঁতৰ মা suggest কৰিলে যে যেতিয়া আমি শিৱসাগৰলৈ যাম তেতিয়া আমি এটা ৰাতি কাজিৰঙাত অতিবাহিত কৰিম ডেট মিনছ কাজিৰঙাত থাকিম তাৰপিছতে আমি শিৱসাগৰলৈ যাত্ৰা ষ্টাৰ্ট কৰিম Oh lovely, Lohit said, clapping his hands, we can take an elephant ride and see the rhino. Rhino means gore, elephant ride means elephant to uthi pelai charyophale ghuri fura and clapping hand means hat chapoi dia. To Lohite anondote hat chapoi di pelai kobolai dhoile, tene hole ami Kaziranga jai pelai elephant ride korim aru logote tat thoka rhino boro dekhim. As the day of their visit dawned, Lohit and Trisha grew quite excited. Dawn শব্দটো অর্থ হৈছে beginning of the day অর্থাৎ যেতিয়া দিনটো start হল বা সিহঁতৰ যাত্ৰা start কৰিলে তেতিয়া Lohit and Trisha দুয়ে যথেষ্ট excited হৈছিল. They would get to see both Kaziranga, the world renowned national park and Shivsagar, a famous historical town. Renowned শব্দটো অর্থ হৈছে বিখ্যাত তো সিহঁতে যথেষ্ট এক্সাইটেড হৈছিল তাৰ কাৰণ সিহঁতে কাজিৰঙা যিখন হ'ল বিখ্যাত নেশ্যনেল পাৰ্ক আৰু শিৱসাগৰ এইখন হ'ল বিখ্যাত হিষ্টৰিকেল টাউন এই দুয়োখনে ভিজিট কৰিব যাৰ বাবে সিহঁতে খুবেই এক্সাইটেড হৈ পৰিছিল The morning arrived and they started their journey in their own car. অর্থাৎ ৰাতিপুৱাৰ সময়ছোৱা আৰম্ভ হ'ল সিহঁতে নিজৰ গাড়ীতে সিহঁতৰ যাত্ৰাখিনি ষ্টাৰ্ট কৰিলে By early afternoon, that means afternoon সময়ছোৱাৰ প্ৰথম ভাগতে they reached Kaziranga. সিহঁতে কাজিৰঙাত আহি পালে Wake up, their mother called out. We have arrived. Lohit and Trisha, who had fallen asleep on the back seat of the car, woke up. Lohit and Trisha, dujone hiotor garir pisor seatot hui porisil, jar babe hiotor mother hiotok koisil je tomaloke etia jagi uta ami amar gontobbo sthan loi ahi palu. They checked in at a hotel that had a large compound. চেকড ইন শব্দটোৰ অৰ্থ হৈছে ৰেজিষ্টাৰ কৰা সিহঁতে এখন ডাঙৰ কম্পাউণ্ড থকা এখন হোটেলত আহি পেলাই সিহঁতক ৰেজিষ্টাৰ কৰিলে ডেট মিনছ হোটেলখনত থাকিবলৈ ল'লে আফটাৰ ফ্ৰেছিং আপ দে ছেট অন দ্য কেন চেয়াৰ্ছ ইন ওৱান কৰ্ণাৰ অফ দ্য বেৰেণ্ডা এণ্ড ষ্টাৰ্টেড টু এনজয় দ্য গ্ৰীনেৰী এৰাউণ্ড অৰ্থাৎ সিহঁতে হোটেলত আহি পেলাই নিজকে ফ্ৰেছ আপ কৰি ল'লে তাৰপিছত বেৰেণ্ডাত যাই পেলাই সিহঁতে কেন চেয়াৰ অৰ্থাৎ বেতৰে নিৰ্মিত চেয়াৰবোৰত সিহঁতে বহি ল'লে তাৰপিছত চাৰিওফালে থকা গ্ৰীনেৰী দৃশ্যবোৰ সিহঁতে উপভোগ কৰিবলৈ ধৰিলে Can we go to see the rhino now? Lohit asked. তাৰপিছত লোহিতে সুধিলে সিহঁতক যে এতিয়া আমি ৰাইনো চাবলৈ যাব পাৰিমনে No, not today. We will go tomorrow early in the morning, his father said. আৰু তাৰপিছত তেখেতৰ দেউতাই ক'লে যে নহয় আজি আমি নাযাম আমি টুমৰ' ডেট মিনছ অহাকালি ৰাতিপুৱাই আমি ৰাইনো চাবলৈ যাম অন এলিফেণ্ট বেগ আষ্ট লোহিত হিজ আইজ শ্বাইনিং উইথ এক্সাইটমেণ্ট তেতিয়া লোহিতে সুধিলে অন এলিফেণ্ট বেগ অৰ্থাৎ আমি তেনেহ'লে অহাকালি ৰাতিপুৱা এলিফেণ্ট বেগ ডেট মিনছ হাতীৰ পিঠিত উঠি পেলাই যাম নেকি এনেকুৱা প্ৰশ্ন সুধিলে আৰু লগতে তেখেতৰ চকু দুটা এক্সাইটমেণ্টত জিলিকি উঠিছিল য়েছ হিজ ফাদাৰ স্মাইল্ড আৰু তেখেতৰ দেউতা তৎক্ষণাত উত্তৰ দিলে হয় আমি অহাকালি হাতীৰ পিঠিত উঠি পেলাই কাজিৰঙাখন ফুৰি চাম Kaziranga is called a national park. What is a national park? Lohit asked. Tarpisot Lohite khudile je Kaziranga national park bule kua hoy. Kintu what is a national park? Konbor parkok national park bule kua hoy enuka prosno eta Lohite teketor deuta khudile. It is a park that is used for conservation purpose. Conservation purpose means hongrokkhonor uddeshe. We have the rare one-horned rhinoceros that we need to conserve. Conserve means সংৰক্ষণ বেক্ষণ দিয়া তো আমি কাজিৰঙা নেশ্যনেল পাৰ্কত ওৱান হৰ্ণ ৰাইনছৰ পাওঁ যিটোক আমি সংৰক্ষণ বেক্ষণ দিয়া উচিত বা দিব লাগে আৰ দেয়াৰ অনলি ৰাইনছ ইন দিছ বিগ পাৰ্ক আষ্ট লোহিত
তার পিছত লয়েডে খুদিলে যে এনেকুয়া এখন ডাঙর পার্কত কেবল রাইনোহে পোয়া যায় নে অফ কোর্স নট ইউ সিলি বয় লাভড হিজ সিস্টার দেয়ার আর এলিফেন্টস এন্ড বার্ডস টু তার পিছত তেখেতৰ ভনীজনীয়ে লাফিং কৰি পেলাই লোহিত কলে যে নিশ্চয় নহয় ইউ সিলি বয় এনেকুৱা এখন ডাঙৰ পাৰ্কত কেৱল ৰাইনোহে পোৱা নাযায় ইয়াত আমি এলিফেণ্টছ আৰু বাৰ্ডছো দেখিবলৈ পাম ইনফেক্ট ইট ইজ আ পাৰ্ক গিফটেড উইথ আ ৱাইড ভেৰাইটি অফ ফ্ল'ৰা এণ্ড ফাউনা এণ্ড ইজ আ হোম টু এনিমেলছ লাইক ৱাইল্ড ৱাটাৰ বাফেলোছ ইণ্ডিয়ান ৱাইল্ড বোৰ ছাম্বাৰ বাৰ্কিং ডিয়াৰ হক ডিয়াৰ লিঅ'পাৰ্ড ইণ্ডিয়ান গ্ৰে মংগোজ ৱাইড ব্ৰড গিবন এণ্ড ছেড ডিয়াৰ মাদাৰ ভেৰাইটি মিনছ নানা ধৰণৰ ফ্ল'ৰা মিনছ এটা অঞ্চলত হোৱা বিশেষ ধৰণৰ গছ গছনিসমূহ আৰু ফনা শব্দটোৰ অৰ্থ হৈছে এটা বিশেষ অঞ্চলত থকা প্ৰাণীসমূহ তো সিহঁতৰ মায়ে সিহঁতক কৈছিল যে ইয়াত অকল ৰাইনো এলিফেণ্টছ বা বাৰ্ডছে দেখিবলৈ পোৱা নাযায় ইয়াত বিভিন্ন ধৰণৰ প্ৰাণী জীৱ জন্তু চৰাই চিৰিকটি তাৰোপৰিও বিভিন্ন ধৰণৰ গছ গছনি এইখন ঠাইত দেখিবলৈ পোৱা যায় এণ্ড মাংকিজ লোহিত কুইকলি পুট ইন মিনছ টু মেক আ ফৰ্মেল অফাৰ অৰ ডিক্লেৰেশ্যন অৰ্থাৎ কিবা কৈ দিয়া তো যেতিয়া লোহিতৰ মায়ে ওপৰত উল্লেখ কৰা জীৱ জন্তুবোৰৰ বিষয়ে ক'লে যে এইবোৰ জীৱ জন্তু আমি তাত দেখিবলৈ পাওঁ তেতিয়াই তৎক্ষণাত লোহিতে এটা প্ৰশ্ন সুধিলে যে এণ্ড মাংকিজ আৰু আমি তাত মাংকি দেখিবলৈ পামনে Yes, you will be one more of them, said his sister laughing. অৰ্থাৎ তেখেতৰ চিষ্টাৰে তৎক্ষণাত লাফিং কৰি তেখেতৰ ভাইটি ক'লে যে হয় আমি তাততো মাংকি দেখিবলৈ পামেই আৰু তাৰ ভিতৰত তুমিও এজন অৰ্থাৎ তেখেতৰ ভনীজনীয়ে এইখিনি ক'ব বিচাৰিছে যে তুমিও এজন বান্দৰৰ নিচিনাই গতিকে আনবোৰ বান্দৰৰ নিচিনা তোমাকো তাত দেখিবলৈ পাম There are lots of capped langurs, also called lip monkeys. Langur means এটা প্ৰজাতিৰ বান্দৰ যিবোৰ বান্দৰৰ নেজডাল দীঘল হয় তো ইয়াত কোৱা হৈছে যে তাত বহুতো লংগুৰ্ছ আছে আৰু লংগুৰ্ছবোৰক লিপ মাংকি বুলিও কোৱা হয় আৰ দেয়াৰ এন স্নেক্স তৃষা আক্সড আৰু তৃষাই সুধিলে যে তাত স্নেক্স আছেনে ইয়েছ ছেড দেয়াৰ মাদাৰ যে হয় তাত স্নেক্স আছে এণ্ড টৰ্টয়েজ আৰু তাত টৰ্টয়েজে আছে টৰ্টয়েজ মিনছ কাঁচ Do you know Kaziranga is a World Heritage Site? The UNESCO declared Kaziranga a World Heritage Site in 1985. Their father said, Logote, hiyotor deutao college, Tumaluke janane, Kaziranga honok ekhon World Heritage Site buli kua hoy, aru UNESCO e Kaziranga honok 1985 sonot World Heritage Site hisabe ghoshona korisil. মিনিং আক্সড লোহিত লোহিতে যিহেতু তেখেতৰ দেউতাৰ কথাখিনি ভালদৰে বুজিব পৰা নাই বা ৱৰ্ল্ড হেৰিটেজ ছাইট মানে কি এইখিনি বুজা নাই সেইকাৰণে তেখেতৰ দেউতাক এটা প্ৰশ্ন সুধিলে যে মিনিং বা অৰ্থখিনি কি আপুনি যিখিনি কথা ক'লে সেইখিনি অৰ্থ কি তাৰপিছত দেউতাই উত্তৰ দিলে মিনিং হি এক্সপ্লেইনড আ প্লেচ ডেট ইজ লিষ্টেড বাই ইউনেস্কো এজ আ স্পেচিয়েল ছিগনিফিকেন্স দ্য ইউনেস্কো ফিলছ দ্য নীড টু প্ৰিজাৰ্ভ ছাচ ছাইটছ ইন দ্য ইণ্টাৰেষ্ট অফ দ্য ইণ্টাৰনেশ্যনেল কমিউনিটি স্পেচিয়েল ছিগনিফিকেন্স মিনছ বিশেষ তাৎপৰ্যমূলক তো দেউতাই ৱৰ্ল্ড হেৰিটেজ ছাইটৰ অৰ্থখিনি এনেকৈ এক্সপ্লেইন কৰিছিল বা ব্যাখ্যা কৰিছিল যে যিবোৰ ঠাই বা প্লেচক ইউনেস্কোই বিশেষ মৰ্যাদা দি পেলাই লিষ্টেড কৰি ৰাখে সেইবোৰ ঠাইকে ৱৰ্ল্ড হেৰিটেজ ছাইট বুলি কোৱা হয় আৰু লগতে দেউতাই ক'লে যে তেনেকুৱা ধৰণৰ ঠাইক ইউনেস্কোই বিশেষ ইণ্টাৰনেশ্যনেল কমিউনিটিৰ মৰ্যাদা দি পেলাই বা ইণ্টাৰেষ্ট ৰাখি পেলাই তেনেকুৱা ঠাইবোৰক প্ৰিজাৰ্ভ কৰি ৰাখে ডেট মিনছ সংৰক্ষণ কৰি ৰাখে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ দ্য ইউনেস্কো লোহিত আক্সড তাৰপিছত লোহিতে সুধিলে যে ইউনেস্কোৰ ফুল ফৰ্মটো কি হয় আই নিউ ইট বাট ফৰগট তৃষা ছেড তাৰপিছত তৃষাই ক'লে যে মই জানিছিলোঁ কিন্তু এইটো এতিয়া পাহৰি গৈছিলোঁ ইট ইজ ইউনাইটেড নেশ্যনছ আৰু তেখেতে তেতিয়া ক'লে যে এইটো হ'ল ইউনাইটেড নেশ্যনছ তাৰপিছত তেখেতৰ মনত পৰা নাছিল সেইকাৰণে কোৱা নাছিল ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন মাদাৰ ফুড ইন তাৰপিছত মায়ে সম্পূৰ্ণ ফুল ফৰ্মটো এনেকৈ ক'লে যে ইউনাইটেড নেশ্যনছ এডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন এইটোৱে হ'ল ইউনেস্কোৰ ফুল ফৰ্ম হাউ অল্ড ইজ দিছ পাৰ্ক মা তাৰপিছত সুধিলে যে এই পাৰ্কৰ বয়স কিমান বা কিমান দিনৰ পৰা এইটো পাৰ্ক হিচাপত আছে একচুৱেলি দ্য হিষ্ট্ৰী অৱ কাজিৰঙা এজ আ প্ৰটেক্টেড এৰিয়া কেন বি ট্ৰেচড বেক টু 1904 তেখেতৰ মা উত্তৰ দিলে যে প্ৰকৃততে আমি যদি কাজিৰঙাখনক সংৰক্ষিত এৰিয়া হিচাপে থকা হিষ্ট্ৰীখিনি জানিবলৈ যাওঁ তেনেহ'লে আমালোকক 1904 চনত থকা হিষ্ট্ৰীখিনিলৈ উভতি যাব লাগিব দেয়াৰ ইজ আ লং ষ্ট'ৰী বিহাইণ্ড ইট আৰু লগতে ক'লে যে এইটোৰ পিছত এটা দীঘলীয়া ষ্ট'ৰী আছে
Tell us the story, ma, said Trisha, who was always curious to know about places. Curious শব্দটো অৰ্থ হৈছে কৌতূহল। তো তেতিয়া ত্ৰিশাই ক'লে যে তেনেহ'লে যিখিনি ষ্টৰী আছে, যিটো গল্প আছে, সেইটো আমাক কওকচোন মা। কাৰণ ত্ৰিশা আছিল এনেকুৱা এজনী ছোৱালী যিজনীয়ে নতুন নতুন গল্প বা নতুন নতুন ঠাইৰ বিষয়ে জনাৰ কাৰণে খুবেই ইচ্ছুক বা কৌতূহলপূৰ্ণ। Well, in 1904, Mary Curzon visited Kaziranga. She was the wife of Lord Curzon, the Viceroy of India. Viceroy শব্দটো অৰ্থ হৈছে ৰাজপ্ৰতিনিধি। Okay, ত্ৰিশাই যেতিয়া তেখেতৰ মাক ষ্টৰীখিনি কোৱাৰ কাৰণে অনুৰোধ জনালে, তেতিয়া তেখেতৰ মায়ে ষ্টৰীখিনি এনেকৈ ক'লে, 1904 চনত মেৰী কাৰ্জনে কাজিৰঙা ভিজিট কৰিবলৈ আহিছিল। মেৰী কাৰ্জন কোন হয়? মেৰী কাৰ্জন হ'ল লৰ্ড কাৰ্জনৰ ঘৈণীয়েক। আৰু লৰ্ড কাৰ্জন কোন হয়? তেখেত হ'ল আমাৰ ভাৰতৰ ৰাজপ্ৰতিনিধি। She had heard that Kaziranga was famous for rhinos, but she could not find a single rhino there. অৰ্থাৎ মেৰী কাৰ্জনে শুনিছিল যে কাজিৰঙাখন গঁড়ৰ বাবে বিখ্যাত, কিন্তু তাই যেতিয়া কাজিৰঙা ভিজিট কৰিবলৈ আহিছিল, তেতিয়া তাই এটা গঁড় দেখা পোৱা নাছিল। শ্বি ৰিকুৱেষ্টেড হাৰ হাজবেণ্ড টু টেক মেজাৰ্ছ ইমিডিয়েটলি টু প্ৰটেক্ট দ্য ৰাইনজ। তাৰপিছত তাই কি কৰিলে? তৎক্ষণাত তাই তেখেতৰ হাজবেণ্ডক অনুৰোধ জনালে, ডেট মিনছ ৰিকুৱেষ্ট কৰিলে যে কাজিৰঙাত থকা গঁড়বোৰক যাতে সংৰক্ষণাবেক্ষণ দিয়া হয়। Soon after, in 1905, the Kaziranga proposed reserve forest was created. Aru kom homor bhitorote orthat 1905 sonote Kaziranga honok proposed reserve forest hisabe create kora hol. Slowly the park grew in size, orthat lahe lahe park khon akorot dangor hoboloi dhoile. In 1916 it was named Kaziranga Game Sanctuary, orthat 1916 sonot etor namakito kora hol Kaziranga Game Sanctuary hisabot. Visitors were allowed to enter the park, অৰ্থাৎ ভিজিটৰসকলক পাৰ্কৰ ভিতৰত সোমোৱাৰ অনুমতি দিয়া হৈছিল। হাণ্টিং ৱাজ ষ্ট্ৰিক্টলি প্ৰহিবিটেড, প্ৰহিবিট শব্দটোৰ অৰ্থ হৈছে বাধা দিয়া। হাণ্টিং মিনছ চিকাৰ কৰা, অৰ্থাৎ পাৰ্কৰ ভিতৰত থকা জীৱ জন্তুবোৰক চিকাৰ কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণ বাধা দিয়া হৈছিল। দেন ইন 1950 দ্য নেম ৱাজ এগেইন চেঞ্জড, অৰ্থাৎ 1950 চনত নামটো পুনৰ এবাৰ চেঞ্জ কৰা হৈছিল। Why didn't they like the name? Asked Lohit. Lohite khudile je kiyo khiyote kiyo naam to change korisil punor ebar, khiyote naam to pasondo kora na asil neki. Tetia teketor prosnor uttorot ekhini kowa aisil je actually game also means animal hunted for sport and food, orthat game e yat ortho prokash korise je sport aro logote animals hunting for food. That would not be a nice name for a park where you want to conserve animals, would it? কনজাৰ্ভ শব্দটোৰ অৰ্থ হৈছে সংৰক্ষণ কৰা। তো ইয়াত কোৱা হৈছে যে এনেকুৱা এটা নাম এখন পাৰ্কৰ বাবে উপযুক্ত নহয় যিখন পাৰ্কত নেকি জীৱ জন্তুবোৰক সংৰক্ষণ কৰি ৰখা হয়নে? চ' ইট ৱাজ ৰিনেমড কাজিৰঙা ৱাইল্ড লাইফ চাংচুৱেৰী ইন 1950 বাই পি ডি ষ্ট্ৰেচি, দ্য ফৰেষ্ট কনজাৰ্ভেশ্যনিষ্ট অৱ দেট টাইম। ফৰেষ্ট কনজাৰ্ভেশ্যনিষ্ট মিনছ ফৰেষ্ট বা বন সংৰক্ষণকাৰী। তো ইয়াত আমি কি বুজিব পাৰিলোঁ যে ফৰেষ্ট কনজাৰ্ভেশ্যনিষ্ট পি ডি ষ্ট্ৰেচি 1950 চনত তেখেতে পুৰণি নামটো চেঞ্জ কৰি পেলাই নতুন নামেৰে নামাকৃত কৰিছিল, সেইটো হ'ল কাজিৰঙা ৱাইল্ড লাইফ চাংচুৱেৰী। ইট ৱাজ ইন 1974 অনলি ডেট কাজিৰঙা ৱাজ ডেজিগনেটেড আ নেশ্যনেল পাৰ্ক, অৰ্থাৎ 1974ত কাজিৰঙাখনক এখন নেশ্যনেল পাৰ্কত ডেজিগনেটেড কৰা হৈছিল। ত্ৰিশা ছেইড, নাও ইট উড বি মোৰ ইণ্টাৰেষ্টিং টু চি দ্য পাৰ্ক। তো এতিয়া ত্ৰিশাই ক'লে যে পাৰ্কখন দেখাত এতিয়া আৰু ইণ্টাৰেষ্টটো বেছি হৈ পৰিব। দি নেক্সট মৰ্ণিং দে এণ্টাৰ দ্য পাৰ্ক অন এলিফেণ্ট বেক, অৰ্থাৎ পিছৰ দিনা ৰাতিপুৱা সিহঁতে এলিফেণ্টৰ পিঠিত উঠি পেলাই সিহঁতে পাৰ্কত প্ৰৱেশ কৰিলে। দি গ্ৰাছেছ ৱেয়াৰ চ' টল ডেট ইফ দে হেড নট বিন অন এলিফেণ্ট বেক দে উড প্ৰবাবলি হেভ গট লষ্ট। প্ৰবাবলি শব্দটোৰ অৰ্থ হৈছে সম্ভৱত। তো ইয়াত কোৱা হৈছে ঘাঁহবোৰ ইমান ওখ আছিল যে যদি সিহঁতে এলিফেণ্টৰ পিঠিত নুঠিলেহেঁতেন, তেনেহ'লে হয়তো সিহঁতে সেই ঘাঁহবোৰৰ মাজত হেৰুৱাই গ'লেহেঁতেন। বাট ফ্ৰম দ্য হিউজ এনিমেলছ বেক দে ৱেৰ এবল টু ভিউ দ্য ভাষ্ট এক্সপান্স অফ দ্য পাৰ্ক। এক্সপান্স শব্দটোৰ অৰ্থ হৈছে বিস্তৃত অঞ্চল আৰু হিউজ শব্দটোৰ অৰ্থ হৈছে প্ৰকাণ্ড, অৰ্থাৎ সিহঁতে এই প্ৰকাণ্ড হাতীটোৰ পিঠিত উঠি পেলাই সিহঁতে এই বিস্তৃত অঞ্চলৰ পাৰ্কখন দেখিবলৈ সক্ষম হৈছিল। দেয়াৰ ৱেৰ মাৰ্চেজ হেয়াৰ এণ্ড দেয়াৰ। মাৰ্চ শব্দটোৰ অৰ্থ হৈছে জলাভূমি, অৰ্থাৎ যিবোৰ ভূমিত জলেৰে পৰিপূৰ্ণ হৈ আছিল, অৰ্থাৎ সিহঁতে তাত জলাভূমিও দেখা পাইছিল।
Look, look, Lohit shouted excitedly. There is a rhino. Oh, another small rhino. Can we go closer? অর্থাৎ লোহিতে হঠাৎ এটা রাইনো দেখা পাইছিল, যার বাবে তেখেতে আঙ্গুলাই ডিপ্লাই কৈছিল লুক লুক, ডেট মিন চোৱা চোৱা, তাত এটা রাইনো দেখা পালোঁ। ও দেখা, তাৰ ওচৰতে এটা স্মল রাইনো আছে। তাৰপিছত কৈছে কেন উই গো ক্লোজাৰ, আমি সেইবোৰৰ ওচৰলৈ যাব পাৰিমনে। ডেটছ আ মাদাৰ ৰাইনো উইথ হাৰ বেবী, দি গাইড ছেড। তো সিহঁতৰ লগত যিজন গাইড আছিল তেখেতে ক'লে যে সৌটো হ'ল মাদাৰ ৰাইনো আৰু তেখেতৰ লগত নিজৰ বেবী পোৱালিটো আছে। শ্বি উড নট লাইক এনি ওৱান টু গ' নিয়াৰ হাৰ ৱেন শ্বি ইজ উইথ হাৰ বেবী। অৰ্থাৎ সেই মাদাৰ ৰাইনোটো তেখেতৰ ওচৰলৈ কাকোৱে যাব নিদিয়ে যেতিয়া তেখেতৰ নিজৰ বেবীটো ওচৰতে থাকে। শ্বি ইজ ভেৰি প্ৰটেক্টিভ টুৱাৰ্ডছ হাৰ বেবী, অৰ্থাৎ সেই মাদাৰ ৰাইনোটো নিজৰ বেবীৰ প্ৰতি যথেষ্ট প্ৰটেক্টিভ। Near a water body, they saw some birds. Or that water body usote hiyote ketaman sorai dekhibole pale. Look at those birds, how beautiful they are, mother said. She took out the binocular to have a closer view. Binocular means durobikkhan jantro, jibor jantro hajon duror bostubor osorot dekhibo para jay. তো সিহঁতৰ মায়ে সিহঁতক ক'লে যে চোৱা চোৱা, সেইবোৰ কিমান যে ধুনীয়া চৰাই। তাৰপিছত তাই দূৰবীক্ষণ যন্ত্ৰটো ওলাই ল'লে আৰু সেই চৰাইবোৰ দেখিবলৈ ধৰিলে যাতে ওচৰত দেখিব পৰা যায়। ৱাও, দেয়াৰ ইজ আ ৰাইনো নিয়াৰ দ্য বাৰ্ড, আৰু লগতে দেখিব পাৰিলে যে চৰাইবোৰৰ ওচৰত এটা ৰাইনো দেখিব পৰা গ'ল। লেট মি চি, লোহিত ছেড, টেকিং দ্য বাইনকুলাৰ ফ্ৰম হিজ মাদাৰ। অ' য়েছ, বাট মা, ইফ দ্য ৰাইনো কেচেছ দ'জ বাৰ্ডছ হি উইল ইট দেম আপ, লোহিত ছেড। তেতিয়া লোহিতে তেখেতৰ মাৰ পৰা দূৰবীক্ষণ যন্ত্ৰটো ল'লে আৰু সৌবোৰ দেখিবলৈ ধৰিলে। দেখাৰ পিছত দেখিলে যে তাত বহুতো চৰাই আছে, লগতে ওচৰত এটা ৰাইনো আছে। আৰু তেতিয়া তেখেতে নিজৰ মাক ক'লে যে মা, যদি ৰাইনোটো চৰাইবোৰক ধৰি লয় আৰু সেইবোৰক খাই পেলায় তেতিয়া কি হ'ব। ত্ৰিশা লাভড, চিলি বয়, ডণ্ট ইউ ন' ডেট ৰাইনোজ আৰ হাৰ্বিভৰাছ। হাৰ্বিভৰাছ শব্দটোৰ অৰ্থ হৈছে তৃণভোজী। তেতিয়া ত্ৰিশাই লাফিং কৰি পেলাই তেখেতৰ ভাইটিক ক'লে ইউ চিলি বয়, তুমি নাজানা নেকি যে ৰাইনোবোৰ হাৰ্বিভৰাছ হয়, তৃণভোজী প্ৰাণী হয়। হাৰ্বিভৰাছ মিনিং লোহিত আক্সট। তেতিয়া লোহিতে সুধিলে হাৰ্বিভৰাছ এইটোৰ অৰ্থ কি। মিনিং হিজ ছিষ্টাৰ এক্সপ্লেইনড, দে ইট অনলি গ্ৰাছেছ। তেতিয়া তেখেতৰ ছিষ্টাৰে এক্সপ্লেইন কৰিলে আৰু ক'লে যে হাৰ্বিভৰাছ প্ৰাণীসকলে কেৱল গ্ৰাছেছ অৰ্থাৎ ঘাঁহ খায়। এণ্ড দে অলছ' ইট লিভছ, ফ্ৰুটছ, ৱাটাৰ প্লাণ্টছ এণ্ড ব্ৰাঞ্চেছ অফ শ্ৰাবছ। এণ্ডেড দেয়াৰ মাদাৰ, দে ডু নট ইট ফ্লেছ। ফ্লেছ মিনছ মঙহ, শ্ৰাব মিনছ জোপোৱা গছ, ব্ৰাঞ্চেছ অফ শ্ৰাবছ মিনছ জোপোৱা গছৰ ডালবোৰ। অৰ্থাৎ ইয়াত কোৱা হৈছে যে হাৰ্বিভৰাছ এনিমেলবোৰ কেৱল গ্ৰাছেছ নাখায়, সেইবোৰ ফ্ৰুটছ খায়, লিভছ খায়, ৱাটাৰ প্লাণ্টছ আৰু ব্ৰাঞ্চেছ অফ শ্ৰাবছ খায়। আৰু লগতে এইটো কোৱা হৈছে যে এইবোৰ প্ৰাণী মঙহ নাখায়। অ'কে গাইজ, লেচনটো যিহেতু খুবেই দীঘল হয় আৰু তোমালোকৰ সুবিধাৰ কাৰণে মই লেচনটো পাৰ্ট পাৰ্টকৈ ভাগ কৰিলোঁ। এইখিনি হ'ল পাৰ্ট ওৱান আৰু পাৰ্ট ওৱানটো মই ইয়াতে শেষ কৰিলোঁ। তোমালোকে পাৰ্ট টুখিনি নেক্সট ভিডিঅ'ত পাই যাবা আৰু এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই পাৰ্ট টুৰ লিংকখিনি দি দিছোঁ, তোমালোকে তাত যাই পেলাই দেখিব পাৰিবা। তো আজিলৈকে এইখিনিয়ে, ধন্যবাদ, হেভ এ গুড ডে'।